যে 1430 ভাস্কর আব্দর পুহ মাহর 19 তারিখ 2024 খ্রিস্টাব্দর 5 জানুয়ারি শুক্রবার সংখ্যাতত্ত্বর মতে আজি বুধ গ্রহর শুভ কারক দিন প্রথমে মেঘ রাখি মেঘরাশি সকলৰ আজি হৈৰৰ শুভকাৰক মানসিক প্ৰেম প্ৰীতি সাংসাৰিকত সুখ শান্তি থাকিব শিক্ষাৰ্থীৰ অধ্যয়নৰ ক্ষেত্ৰত উৎসাহ বৃদ্ধিৰ যোগ আছে সাহিত্য সংস্কৃতি ক্ৰীড়াত জড়িত সকলৰ উন্নতিৰ যোগ ৰাজনৈতিক আৰু সমাজকৰ্মীৰ ব্যস্ততা বাঢ়িব আৰ্থিক বাণিজ্য আৰু কৰ্মক্ষেত্ৰত উন্নতিৰ কাৰক সংখ্যাতত্ত্বৰ মতে আজি দিনটো অশুভকাৰক বৃষ রাখি সকলৰ বাবে আজি হৈৰৰ সুস্থতাৰ যোগ আছে মানসিক প্ৰেম প্ৰীতি আৰু সাংসাৰিক দিশত অলপ অশান্তি হ'ব পাৰে শিক্ষাৰ্থীৰ উচ্চ শিক্ষাত বাধা হ'ব পাৰে ক্ৰীড়া সাহিত্য সংস্কৃতিৰে জড়িত লোকৰ উন্নতিৰ যোগ ৰাজনৈতিক আৰু সমাজকৰ্মীৰ শুভ কৰ্ম আৰু আৰ্থিক বাণিজ্যত মধ্যমীয়া সংখ্যাতত্ত্বৰ মতে আজি দিনটো শুভকাৰক এবাৰ মিথুন ৰাখি মিথুন রাশি সকলৰ বাবে আজি হৈৰৰ বিশেষ অশান্তি নহব যদিও মনৰ অশান্তি হ'ব পাৰে প্ৰেম আৰু পাৰিবাৰিকত সুখ শান্তিৰ কাৰক শিক্ষাৰ্থীৰ অযথা চিন্তাৰ যোগ সাহিত্য সংস্কৃতি সংবাদ কৰ্মৰে যুক্ত সকলৰ সফলতা লাভৰ যোগ আছে ৰাজনৈতিক আৰু সমাজকৰ্মীৰ কষ্টৰ কাৰক আৰ্থিক বাণিজ্য আৰু কৰ্মত শুভ কাৰক সংখ্যাতত্ত্বৰ মতে আজি দিনটো অতি শুভ কৰ্কট ৰাশি সকলৰ আজি দিনটো হৈৰৰ সাধাৰণ ৰোগৃষ্ট হ'ব পাৰে প্ৰেম পাৰিবাৰিকত সুখ শান্তি থাকিব শিক্ষাৰ্থীৰ অধ্যয়নৰ ক্ষেত্ৰত উন্নতিৰ যোগ আছে সাহিত্য সংস্কৃতি ক্ৰীড়াৰ সৈতে জড়িত সকলৰ কিছু লাভজনক হ'ব ৰাজনৈতিক আৰু সমাজকৰ্মীৰ ব্যৰ্থতা কাৰক আৰ্থিক বাণিজ্য আৰু কৰ্মত সামান্য উন্নতি বাঢ়িব সংখ্যাতত্ত্বৰ মতে আজি দিনটো অশুভৰ যোগ আছে সিংহ রাশি সকলৰ আজি হৈৰত জ্বৰ জাতীয় ৰোগ হ'ব পাৰে মনৰো অৱশ্যে অশান্তি থাকিব পাৰে প্ৰেম আৰু পাৰিবাৰিক দিশত শুভ শিক্ষাৰ্থীৰ মানসিক অশান্তি হ'ব পাৰে ক্ৰীড়া সংস্কৃতিৰে যুক্ত সকলৰ সফলতা লাভৰ যোগ ৰাজনৈতিক আৰু সমাজকৰ্মীৰ উন্নতিৰ যোগ আৰ্থিক বাণিজ্য আৰু কৰ্মক্ষেত্ৰত শুভকাৰক সংখ্যাতত্ত্বৰ মতে আজি দিনটো শুভ হ'ব কন্যা রাশি সকলৰ বাবে আজি শাৰীৰিক ক্ষেত্ৰত শুভ মানসিক ক্ষেত্ৰত কিছু হতাশাৰ যোগ প্ৰেম পাৰিবাৰিকত শুভ শিক্ষাৰ্থীৰ উচ্চ বিদ্যা লাভত অশান্তি বাঢ়িব সাহিত্য ক্ৰীড়া সংস্কৃতিৰে জড়িত সকলৰ উন্নতিৰ কাৰক আৰ্থিক বাণিজ্য আৰু কৰ্মক্ষেত্ৰত লাভৱান হ'ব সংখ্যাতত্ত্বৰ মতে আজি দিনটো অতি শুভ এবাৰ তুলা ৰাখি তুলা রাশি সকলৰ আজি শাৰীৰিক ক্ষেত্ৰত সুস্থতাৰ যোগ আছে মনৰো দৃঢ়তা বাঢ়িব প্ৰেম প্ৰীতি আৰু পাৰিবাৰিকত সুখ শান্তি অটুট থাকিব শিক্ষাৰ্থীৰ অধ্যয়ন স্পৃহা বাঢ়িব শিল্পী ক্ৰীড়াবিদ আৰু সংবাদ কৰ্মীৰ পৰিশ্ৰম বৃদ্ধিৰ যোগ আছে ৰাজনৈতিক ব্যক্তিৰ ক্ষতি হ'ব পাৰে আৰ্থিক বাণিজ্য আৰু কৰ্মক্ষেত্ৰত লাভৱান হ'ব সংখ্যাতত্ত্বৰ মতে আজি দিনটো শুভকাৰক এবাৰ বৃশ্চিক ৰাশি বৃশ্চিক রাশি সকলৰ আজি দিনটো শাৰীৰিক সুখ শান্তি থাকিব মানসিক প্ৰেম আৰু পাৰিবাৰিকত অশান্তি হ'ব পাৰে শিক্ষাৰ্থীৰ অধ্যয়ন কেন্দ্ৰিক অশান্তি হ'ব পাৰে শিল্পী সাহিত্যিকৰ নতুন সৃষ্টিৰ প্ৰেৰণা বৃদ্ধি পাব ৰাজনৈতিক লোকৰ অশান্তি বৃদ্ধি হ'ব আৰ্থিকত কিছু নাটনি হ'ব পাৰে যদিও বাণিজ্য আৰু কৰ্মত লাভৰ যোগ আছে সংখ্যাতত্ত্বৰ মতে আজি দিনটো অশান্তি হ'ব এবাৰ ধনুৰাশি ধনুৰাশি সকলৰ আজি দিনটো শৰীৰৰ অশান্তি হ'ব পাৰে মানসিক সাংসাৰিক আৰু প্ৰেম প্ৰীতিত শুভকাৰক শিক্ষাৰ্থীৰ অধ্যয়নৰ প্ৰতি ধাউতি বৃদ্ধি পাব শিল্পী খেলুৱৈ আৰু সমাজকৰ্মীৰ মনৰ উৎসাহ বৃদ্ধি পাব ৰাজনৈতিক লোকৰ ভ্ৰমণৰ যোগ আছে আৰ্থিক বাণিজ্য আৰু কৰ্মক্ষেত্ৰত লাভৰ যোগ সংখ্যাতত্ত্বৰ মতে আজি দিনটো মিশ্ৰিত কাৰক মকৰ ৰাশি সকলৰ বাবে আজি শাৰীৰিক শুভকাৰক হ'ব মনৰ কিছু অশান্তি বাঢ়িব পাৰে প্ৰেম প্ৰীতি আৰু পাৰিবাৰিকত শান্তিৰ যোগ শিক্ষাৰ্থীৰ মনৰ অসন্তুষ্টি হ'ব পাৰে সাহিত্য সংস্কৃতিৰ সৈতে যুক্তসকলৰ সফলতাৰ যোগ সমাজকৰ্মী আৰু ৰাজনীতিকৰ কৰ্মত খেলিমেলি হ'ব পাৰে কৰ্মক্ষেত্ৰ বাণিজ্য আৰু আৰ্থিক দিশত লাভৱান হ'ব সংখ্যাতত্ত্বৰ মতে আজি দিনটো অশান্তিৰ কাৰক এবাৰ কুম্ভ ৰাশি কুম্ভ রাশি সকলৰ আজি শাৰীৰিক ক্ষেত্ৰত শুভ মানসিক প্ৰেম প্ৰীতি আৰু পাৰিবাৰিকত অশান্তিৰ কাৰক শিক্ষাৰ্থীৰ অধ্যয়নৰ প্ৰতি আকৃষ্ট হ'ব সাহিত্য সংস্কৃতি ক্ৰীড়াৰ লগত জড়িত সকলৰ নতুন উন্নতিমূলক কাৰ্য হ'ব ৰাজনৈতিক আৰু সমাজকৰ্মীৰ মানসিক অস্থিৰতা থাকিব আৰ্থিকত অভাৱ হ'লেও বাণিজ্য আৰু কৰ্মত লাভৱান হ'ব সংখ্যাতত্ত্বৰ মতে আজি দিনটো অশুভকাৰক এবাৰ মীন ৰাশি মীন রাশি সকলৰ আজি দিনটো শাৰীৰিক অশান্তিৰ কাৰক মানসিক সুখ শান্তি থাকিব প্ৰেম প্ৰীতি আৰু পাৰিবাৰিক দিশত শুভকাৰক শিক্ষাৰ্থীৰ উচ্চ বিদ্যাৰ ক্ষেত্ৰত উন্নতি হ'ব যদিও মনৰ অশান্তি হ'ব পাৰে সাহিত্য সংস্কৃতি ক্ৰীড়াৰে যুক্ত লোকৰ কৰ্মৰ প্ৰতি ধাউতি বৃদ্ধিৰ যোগ আছে ৰাজনৈতিক আৰু সমাজকৰ্মীৰ অশান্তিৰ যোগ বাণিজ্য আৰু কৰ্মত লাভৰ যোগ আছে আৰ্থিকত অশান্তি থাকিব সংখ্যাতত্ত্বৰ মতে আজি দিনটো মিশ্ৰিত কাৰক হ'ব এয়া আছিল দিনটোৰ ৰাশিফল আমালৈ প্ৰেৰণ কৰিছে জ্যোতিষী প্ৰণৱ কুমাৰ শৰ্মাই তেখেতৰ যোগাযোগৰ নম্বৰ হৈছে 9101264461 আৰু এবাৰ জনাব বিচাৰিছোঁ ৰাজ্যৰ ৰাশিফল
আজি ৰাজ্যৰ ৰাজ্যাধিপতি চন্দ্ৰগ্ৰহ পুৱা ঘণ্টা 6:44 তুলাৰাশিত প্ৰৱেশ কৰিব চন্দ্ৰৰ সপ্তমত বৃহস্পতি গ্ৰহ কেৱল শুভকাৰক হ'ব অৱশ্যে চন্দ্ৰৰ দ্বিতীয়ত বুধ আৰু শুক্ৰ গ্ৰহও শুভাশুভ মধ্যমীয়া হ'ব আনন গ্ৰহসমূহৰ অৱস্থান চন্দ্ৰৰ সৈতে যথেষ্ট অশুভকাৰক হ'ব ফলস্বৰূপে আজিও ৰাজ্যখনৰ বিভিন্ন স্থানত অশান্তি দুৰ্ঘটনা হানি বিঘিনি আদি হ'ব পাৰে রাজ্যখনৰ বিশিষ্ট ব্যক্তিৰ দেহাবসান ঘটিব পাৰে সংখ্যাতত্বৰ মতে আজি ৰাজ্যখনৰ বাবে শুভাশুভ মিশ্ৰিত কাৰক বুধ গ্ৰহৰ দিন পুনৰবাৰ জ্যোতিষী গৰাকী নাম উল্লেখ কৰিছো প্ৰণৱ কুমাৰ শৰ্মা যোগাযোগৰ নম্বৰ হৈছে 9101264461